Hello everyone, আজি মই আপোনালোকলৈ এটা নতুন ড্ৰেপিং ভিডিও লৈ আহিছো যি সকলে মেখেলা চাদৰ পিন্ধিব নাজানে বা পাৰফেক্ট কৈ নাজানে তেওঁলোকৰ বাবে ভিডিওটো হেল্পফুল হ'ব বুলি মই আশা কৰিছো আৰম্ভণিৰ পৰা শেষলৈকে মই সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আহক তেন্তে ভিডিওটো আৰম্ভ কৰো ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ আৰু যিসকল নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব এয়া মোৰ পিন্ধা হৈ গ'ল আপোনালোকে অতি সহজতে বেলেগৰ সহায় নোলোৱাকৈ এনেদৰে পিন্ধিব পাৰিব ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব
তেন্তে নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ